আছোঁ নাওপেটা গাঁৱত আৰু নাওপেটা গাঁৱৰ ৰাইজে আজি জীয়াটো ভুগিবলগীয়া হৈছে কাৰণ জল জীৱন মিছনে আজি ঢুকি নেপালে এই অঞ্চলৰ ৰাইজক প্ৰায় চাৰিশ পাঁচশ পৰিয়ালৰ আজি বিশুদ্ধ খোৱা পানীৰ পৰা বঞ্চিত আছে প্ৰধানমন্ত্ৰীৰ যি শ্লোগান হাৰ ঘৰ জাল হাৰ ঘৰ নাল প্ৰধানমন্ত্ৰীৰ যি সপোন তাক বাস্তৱ ৰূপ দিবলৈ ব্যৰ্থ হৈছে তিতাবৰ মহকুমা প্ৰশাসনৰ লগতে কেইবাজনো বৰমূৰীয়া বিষয়া তেওঁলোকে কাগজে পত্ৰ কাম কৰি পিনি দেখুৱাই কাৰণ আজিও বিশুদ্ধ খোৱা পানীৰ পৰা বঞ্চিত আছে মই প্ৰথমতে সামগ্ৰিক দৃশ্য আমাৰ নিউজ এটি নকওঁ নিজৰ দৰ্শকসকলক দেখুৱাই লওঁ এনেদৰে গাঁওবাসীয়ে কেনেদৰে তেওঁলোকে খোৱাপানী সংগ্ৰহ কৰিবলগীয়া হয় কলপাত তৰি পিনি পানী সংগ্ৰহ কৰে মই সামগ্ৰিক দৃশ্য দেখুৱাইছোঁ এনেদৰে তেওঁলোকে সংগ্ৰহ কৰিছে আৰু গাঁওবাসী আছে গাঁওবাসীৰ লগত আমি কথা পাতিম পোনে পোনে তেওঁলোকে আজি কিমান বছৰ ধৰি এনেদৰে খোৱা পানী খাই আছে বিধায়কগৰাকী আচলতে আহিলে বিধায়কগৰাকীৰ লগতো তেওঁলোকে অভিযোগ উত্থাপন কৰিলে বিধায়কগৰাকীয়ে কি ক'লে আচলতে আমি বাইদেউ অকণ ওচৰলৈ আহিব আপোনাৰ আপোনালোকে কেনে এনেদৰে পানী খায় নেকি অ এনেদৰে পানী খাই আছে হ'ল হয় টিউবৰ টিউবেলৰ পানীও খাব নোৱাৰো পানী খিনি ৰঙা বাল্টিঙত বাইদেউ আপোনাৰ অকণ জানিম বিধায়কগৰাকী আহিছিলে আচলতে বিধায়কগৰাকীয়ে আপোনালোকে লগ পালে তই আগত সেই তেখেতে বোলে দিম আহি আছো এমাহৰ সময় দিলে এতিয়ালৈকে নাই ছাৰ আমাৰ বহুত কষ্ট হৈছে আজি পাঁচ বছৰ মানে পানী আমি খাবলৈ পোৱা নাই এনেকৈ কলপাত দি দি পানী মানে নিওঁ আৰু ছাৰ পৰোঁ আমি ইয়াত এয়া ওজত খাই কঁকাল ভৰি বিষ কাৰোবাৰ মানে বহুত কষ্ট বোকা হয় আকৌ বৰষুণ দি কিমান পৰিয়াল আছে আপোনাৰ গাঁওখনত আমাৰ গাঁওখনত তিনিখন গাঁও আমি মানে সংযোগী চাৰি পাঁচশ ছশমান আছে চাৰ মানুহ হয় মই নিউজ এটিন অসম লৈছোঁ দৰ্শকসকলক দেখুৱাইছোঁ পোনে পোনে দৃশ্যাংশ এনেদৰে এনেদৰে তেওঁলোকে কেনে পানী সংগ্ৰহ কৰে অতি পৰিত্যাপকৰ বিষয় কাৰণ কোটি টকীয়া যি গেটাৰ পানী যোগান আঁচনি আছিলে সেইটো ব্যৰ্থ হৈছে তিতাবৰত আৰু তেওঁলোকে এনেদৰে পৰিত্যক্ত যি পানী বিশুদ্ধ খোৱা পানী নহয় এইটো তেওঁলোকে ঘৰত লৈ গৈ পিনি খোৱাৰ উপযোগী কৰি লয় বুলিকে আমাক জানিব দিছে এনেদৰে এনেদৰে তেওঁলোকে বৈ অহা নিগৰি অহা পানীবিলাক হয় নিগৰি অহা শেলাই ওপৰত নিগৰি অহা পানীবিলাক সংগ্ৰহ কৰে আৰু সংগ্ৰহ কৰি এনে কলপাতৰ তেওঁলোকে সংগ্ৰহ কৰে আৰু এই পানীসমূহ নি পেনি ঘৰত তেওঁলোকে খোৱাৰ উপযোগী কৰিলে তেওঁ অৱগত কৰিছে আৰু মই দেখুৱাম প্ৰধানমন্ত্ৰী বা মুখ্যমন্ত্ৰীয়ে যিটো নেকি প্ৰতিঘৰতে খোৱা পানীৰ ব্যৱস্থা কৰিম বুলি গৈ আছে আমাৰ বৰহুলা অঞ্চলৰ নাওপেটাবাসী ৰাইজে এতিয়াও পানী খাবলৈ পোৱা নাই যি নেকি ইয়াত কৈৱৰ্তৰ টি জি এল লোকসকল বাস কৰে আৰু এই লোকসকল বাস কৰাৰ বাবে সম্পূৰ্ণ সুবিধাটো লৈছে যিজন ঠিকাদাৰ আৱণ্টন পাইছিল সেই ঠিকাদাৰজনে আমি বৰহুলা অঞ্চলত দেখিছোঁ তেখেতে বিভিন্ন ঠাইত পাইপ পুতিছে পাইপবিলাক যি নেকি বিজ্ঞানসন্ম্পত মেচিনৰ থৈ দিছে পুতিব লাগে আৰু জইনবিলাক সম্পূৰ্ণ বিজ্ঞানসন্মতভাৱে কৰিব লাগে তেখেতে খেৰকেইডাল মাৰি লৈ মানে জইনটো ব্যৱস্থা কৰে আৰু পানী যিবিলাক অঞ্চলত দিছে বৰ্তমান পাইপসমূহ পুতি পানী লিক হৈ গুচি গৈছে ঠিক সেইদৰে নাওপতা অঞ্চলত আজিলৈকে বৰ্তমান খনন কাৰ্য চলোৱাই নাই ইয়াত পাইপ যি নেকি আজি ডেৰ বছৰ হৈ গ'ল পুতি থোৱা এতিয়ালৈকে এই ৰাইজে পানী খাবলৈ সক্ষম হোৱা নাই যি নেকি এই অঞ্চলটো সম্পূৰ্ণভাৱে আৰ্চনিক আৰ্চনিকযুক্ত কিয়নো কেইবাবাৰো পৰীক্ষা কৰাৰ পিছত তিতাবৰ অঞ্চলবিলাকত আৰ্চনিক থকাৰ বাবে এই গেটাৰ তিতাপৰ পানী যোগান আঁচনিৰ ব্যৱস্থা কৰিছিল তাৰপিছত ভাৰতৰ প্ৰধানমন্ত্ৰী ডাঙৰীয়াই সকলো ঘৰতে খোৱা পানীৰ এক ব্যৱস্থা হ'ব বুলি কয় ভাৰত প্ৰযোজিত কৰিছিল কিন্তু আজি তিতাবৰ অঞ্চলত এইটো কাৰণে হোৱা নাই যিজন নেকি বিৰোধী বিধায়ক আছে বিধায়কজনে সম্পূৰ্ণ নিজৰ যি ভূমিকা আছিল তেখেতে উপস্থাপন কৰিব লাগিছিল বা যিসকল বিভাগীয় কৰ্তৃপক্ষ আছিল তেখেতলোকক বাধ্য কৰাব লাগিছিল কিন্তু বাধ্য কৰাব পৰা নাই আৰু যিসকল ঠিকাদাৰ আছে ঠিকাদাৰসকল সম্পূৰ্ণ মই মাতলিভাৱে ইয়াত কাম কৰিছে আৰু তিতাবৰ সমষ্টিত তিতাবৰ এলেকাবিলাকত এতিয়াও বহু আঁচনি সম্পূৰ্ণ হৈ উঠা নাই কিন্তু আমি গম পোৱা মতে সেই আঁচনিবিলাক সম্পূৰ্ণ হৈছে বুলি কৈ তেখেতলোকে বিল উলিয়াই লৈ গুচি গৈছে গতিকে মুখ্যমন্ত্ৰী মহোদয়ক আমি আহ্বান জনাইছোঁ এই ঠিকাদাৰসকলে দুৰ্নীতি আচৰি লাগিছে যে তেখেতলোকক অতি শীঘ্ৰে এক তদন্ত আওতালৈ আনিব লাগে আৰু ঠিকাদাসকলে সম্পূৰ্ণ ভুল তথ্য দিছে চৰকাৰৰ ওচৰত যে তেখেতলোকে কাম কৰি সম্পূৰ্ণ কমপ্লিট কৰিলোঁ বুলি কিন্তু কাম সম্পূৰ্ণ হোৱা নাই এতিয়াও এই নাওপতাবাসী ৰাইজে খোৱা পানী পাবলৈ খাবলৈ সক্ষম হোৱা নাই এতিয়াও পাইপসমূহ মুক্তভাৱে পৰি আছে আৰু এই অঞ্চলবিলাকৰ বেমাৰ আজাৰ ক্ৰমান্বয়ে বাঢ়ি গৈ আছে ইয়াৰ মূল কাৰণটো হৈছে ইয়াত আৰ্চেনিক আছে বৰ্তমান শিশুসকলৰ স্বাস্থ্য যথেষ্ট অৱনীৰ আপোনালোকে যদি পৰীক্ষা কৰে তেতিয়া বৰহোলাৰ যি আমাৰ স্বাস্থ্য বিভাগ আছে স্বাস্থ্য বিভাগে কৈ দিব যে নাওপদা কুমাৰী জগাই চকু অঞ্চলত কেনেধৰণে শিশুসকলৰ বিভিন্ন ৰোগত আক্ৰান্ত হৈছে গতিকে এই যি ঠিকতাসকলে দুৰ্নীতি আশ্ৰয় লৈছে জলজীৱন আঁচনিৰ জৰিয়তে গতিকে আমি গৰিহণা দিছো আৰু এক উচ্চ পৰ্যায়ৰ তদন্ত বিচাৰিছো মুখ্যমন্ত্ৰীক এক উচ্চ পৰ্যায়ৰ তদন্ত কৰিবলৈ আমি আহ্বান জনাইছোঁ যাতে নাহতবাসীয়ে এক সু ন্যায় পায় আৰু তৎকালে যাতে এই আঁচনিটো ফলপ্ৰসূ হয় তাৰে সু ব্যৱস্থা কৰিবলৈ আমি আহ্বান জন